আচ্ছা পৰি নিশ্চয়কৈ এছ আই টিৰ যি এই এ পি এছ চি কেলেংকাৰীৰ গোটেই যিটো অনুসন্ধান আৰু তদন্ত সেই তদন্ত ইতিমধ্যেই যিটো আৰম্ভ হৈয়ে গৈছে গতিকে এটাৰ পাছত আন এগৰাকীৰ পিছত আন এগৰাকী ৰাজপত্ৰিত বিষয়াৰ ফাইলসমূহ খোল খাইছে আৰু আজিৰ ফাইলত নাম আছিল এই দুগৰাকী ৰাজপত্ৰিত বিষয়াৰ যিদুগৰাকী ৰাজপত্ৰিত বিষয়াৰ এগৰাকী আছিল যোৰহাট জিলাৰ সহকাৰী সমবায় পঞ্জক বিকাশ শৰ্মা আৰু আন এগৰাকী আছিল আৰক্ষীৰ বিশেষ শাখাৰ কাহিলিপাৰা স্থিত যি এছ বি আছে সেই বিশেষ শাখাৰ তাত তেখেত সহকাৰী আৰক্ষী অধীক্ষক অৰ্থাৎ এডিচনেল এছ পি হিচাপে তেওঁ তাত দায়িত্বত আছিল অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে গতিকে কথাটো হৈছে দুয়োগৰাকীকে 10 বজাৰ ভিতৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল তলব কৰা হৈছিল আজিৰ দিনটোত আৰু সেই দুয়োগৰাকীয়ে বিকাশ শৰ্মা আহি 9:45 আৰু নীলাঞ্জল গগৈ তেখেত আহি উপস্থিত হৈছিল 10:02 আৰু এই মুহূৰ্তত চি এন আই কাৰ্যালয়ৰ ভিতৰত দুয়োগৰাকী এই নিলম্বিত ৰাজপত্ৰিত বিষয়া এগৰাকী এ চি এছ বিষয়া আৰু আন এগৰাকী হৈছে এ পি এছ বিষয়া দুয়োগৰাকী আহি এই মুহূৰ্তত হাজিৰ হৈছে আৰু তাত তেওঁলোকৰ কিছু সময়ৰ পাছত জেৰা আৰম্ভ হ'ব ইতিমধ্যে হয়তো জেৰাৰ কাৰণে গোটেই প্ৰক্ৰিয়াখিনি আৰম্ভ কৰিছে ইয়াৰ যিসকল এছ আই টিৰ গোটৰ তদন্তকাৰী গোটটোৰ যিসকল বিষয়া আছে তেওঁলোকে আৰম্ভ কৰিছে কাৰণ আমি ইয়াৰ পূৰ্বেও দেখিছিলোঁ যে ঠিক 10 বজাৰ লগে লগে তেওঁলোক প্ৰৱেশ কৰে আৰু ঠিক সন্ধিয়াৰ ভাগত তেওঁলোক ওলায় অৰ্থাৎ দিনটো তেওঁলোক জেৰাৰ সন্মুখীন হ'বলগীয়া হয় হয়তো আজিও ঠিক তেনেকুৱাই হ'ব দিনটো তেওঁলোক জেৰাৰ সন্মুখীন হ'ব লাগিব তেওঁলোকৰ লগত বিভিন্ন নথি পত্ৰ সেইসমূহৰ সেই তেওঁলোকৰ পৰীক্ষাৰ এ পি এছ চি পৰীক্ষাৰ মাৰ্কশ্বীট ইত্যাদি বা যিখিনি তথ্য লাগে বা যিখিনি নথিৰ প্ৰয়োজন সেই নথিখিনি লৈ আহিবলৈ দিয়া হৈছিল গতিকে সেই অনুপাতে তেওঁলোকে সেই নথিসমূহ আজি ইয়াত দেখুৱাব লাগিব আৰু সেই ইতিমধ্যে আমি দেখিছোঁ যে এছ আই টিৰ বিষয়াসকলো আহিছে লাহে লাহে তেওঁলোকে জেৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব এতিয়া কথাটো হৈছে যে দুয়োগৰাকীৰে এটাই সাদৃশ্য তেওঁলোকৰ যিটো খেলি মেলি পাইছে এই গোটেই খেলি মেলিৰ এটাই সাদৃশ্য যে দুয়োগৰাকীৰে নম্বৰ বঢ়াই দিয়া হৈছিল দুয়োগৰাকীৰে টেবুলেশ্যন চিটত নম্বৰ বঢ়াই দিয়া হৈছিল যিগৰাকী এ পি এছ আছে নীলাঞ্জল গগৈ যিগৰাকী এছ বিত এডিচনেল এছ পি হৈ থকা অৱস্থাতে তেখেতক নিলম্বন কৰা হৈছে আৰু এতিয়া তেখেত নিলম্বিত এগৰাকী তেওঁ এগৰাকী এ পি এছ বিষয়া গতিকে তেখেতৰ যিখন টেবুলেশ্যন চিট সেই টেবুলেশ্যন চিটত দুটা বিষয়ত নম্বৰ বঢ়াই দিয়া হৈছিল আৰু আনহাতে যিগৰাকী বিকাশ শৰ্মা তেখেত যোৰহাট জিলাত তেখেতে সহকাৰী সমবায় পঞ্জীয়কৰ কাৰ্যনিৰ্বাহ কৰি আছিল আৰু সেই পদত কাৰ্যনিৰ্বাহ কৰি থকা সময়তে এই গোটেই যিহেতু কেলেংকাৰীটো পোহৰলৈ আহিছে গতিকে তেখেতক নিলম্বন কৰা হৈছে গতিকে তেওঁ এতিয়া নিলম্বিত এ চি এছ গতিকে তেখেতৰো টেবুলেশ্যন চিটত 5টা বিষয়ত নম্বৰ বঢ়াই দিয়াৰ তথ্য ইতিমধ্যে লাভ কৰিছে যি বিপ্লৱ শৰ্মাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যিখন প্ৰতিবেদন আছিল আয়োগৰ যিখন প্ৰতিবেদন সেই প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ আছে তেওঁলোকৰ নম্বৰত কিছু খেলি মেলি দেখিবলৈ পোৱা গৈছে যথেষ্টখিনি নম্বৰ বঢ়াই দিয়া হৈছে মই ইয়াৰ পূৰ্বেও সেই বিষয়সমূহৰ নম্বৰ কৈছোঁ মই এবাৰ সৰ্বমুঠ নম্বৰটো ক'বলৈ বিচাৰিম বিকাশ শৰ্মাৰ ক্ষেত্ৰত 5খন পেপাৰত নম্বৰ বঢ়াই দিয়া হৈছিল আৰু নম্বৰ বঢ়াই দিয়া হৈছিল 290 নম্বৰ অৰ্থাৎ যিমানখিনি নম্বৰ তেওঁলোকে বিকাশ শৰ্মাই লাভ কৰিছিল তাতকৈ 290 নম্বৰ বঢ়াই তেওঁক উত্তীৰ্ণ কৰোৱা হৈছিল এ পি এছ চিৰ মূল পৰীক্ষাত আৰু সেই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত তেখেতে এই যোৰহাট জিলাৰ সহকাৰী যি সমবায় পঞ্জীয়ক সেই পঞ্জীয়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল সেই সময়ছোৱালৈকে আৰু নীলাঞ্জল গগৈক দুখন পেপাৰত 110 নম্বৰ বঢ়াই দিয়া হৈছিল গতিকে চাওক আজিলৈকে যিমানকেইজন ইয়ালৈ ৰাজপত্ৰিত বিষয়া আহিছে এতিয়ালৈকে প্ৰায় 16-17 জন বিষয়া হ'ব তাৰ মাজত সেই সময়ত তদানীন্তন পৰীক্ষাৰ নিয়ন্ত্ৰক এ পি এছ চি পৰীক্ষাৰ নিয়ন্ত্ৰক নন্দবাবু সিনহাও আছিলে গতিকে তেখেতক আমি যদি পৃথককৈ ৰাখোঁ তেনেহ'লে আমি দেখিম যে প্ৰায় 5গৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু নন্দবাবু সিনহাক সাঙুৰি 6গৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু মাতি অনা হৈছিল প্ৰায় 17গৰাকীক আৰু তাৰ ভিতৰত গ্ৰেপ্তাৰ হোৱা এগৰাকী হৈছে 2014 বেটছৰ আৰু আন বাকীকেইগৰাকী হৈছে 2013 বেটছৰ গতিকে আটাইৰে ক্ষেত্ৰত এই যিটো টেবুলেশ্যন চিটৰ নম্বৰৰ খেলি মেলি এই খেলি মেলিটো স্পষ্ট হৈছে বিশেষকৈ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ যে বহু নম্বৰ তেওঁলোকক বঢ়াই দিয়া হৈছে যিখিনি নম্বৰলৈ তেওঁলোকে উত্তীৰ্ণ হ'ব নোৱাৰে তাতকৈ যথেষ্ট নম্বৰ বঢ়াই দিছে এতিয়া বিকাশ শৰ্মাৰ যদি উদাহৰণ লওঁ ইংৰাজী বিষয়ত তেওঁ 50ৰ পৰা 55 নম্বৰৰ ভিতৰত তেওঁ নম্বৰ লাভ কৰিছিল কিন্তু তেওঁক যথেষ্ট পৰ্যায়ত নম্বৰ বঢ়াই দিয়া হৈছে তেতিয়াহে তেখেত উত্তীৰ্ণ হোৱাৰ যিটো নম্বৰ লাভ কৰিব লাগে সেই নম্বৰলৈকে তেখেত গৈছে গতিকে চাওক কথাটো হৈছে এনেকুৱা যে ইয়াৰ পাছতো আৰু বহু বিষয়া আহিবলগীয়া আছে ৰাজপত্ৰিত বিষয়া যাৰো এই ধৰণৰ নম্বৰৰ বিসংগতি হওক বা অন্যান্য বহি হওক কাৰোবাৰ বহিও বেছিকৈ পাইছে গতিকে সাংঘাতিক এটা খেলি মেলি 2013 চনৰ এই গোটেই বেটছৰ লগত 2014 চনটোকো সাঙুৰি লোৱা হৈছিল এই গোটেই যিখিনি অনুসন্ধান আছিল এই অনুসন্ধান প্ৰক্ৰিয়াত গতিকে আজি এই দুয়োগৰাকী বিষয়াই সেই সময়ত তেওঁলোকে কি ধৰণে বক্ৰপথ অৱলম্বন কৰি এই ৰাজপত্ৰিত বিষয়াৰ নিচিনা এটা
মর্যাদা প্রাপ্ত এটা মর্যাদা থাকা একটা পদ লাভ করেছিল তাক লো যে প্রশ্ন সম্মুখীন হব যেহেতু এই গোটেই বিষয়টোর যেগুলি মূল খলনায়ক রাকেশ পাল সেই সময়ের অধ্যক্ষ সেই রাকেশ পালের কথা বারে বারে উচ্চারণ হয় যেটা এ পি এস সি কেলেঙ্কারির কথা আহে গতি রাকেশ পালক কোনটো পথে গই কিমান পয়সা দি এই এ সি এস এ পি এসর নিচিনা মর্যাদা সহকার মর্যাদা থাকা একটা পদ কিনিছিল এই বিষয়টো আজি নিশ্চয় উত্থাপন হব সেই প্রশ্ন নিশ্চয় এস আই টিয়ে করব আর কার কার সহায় লৈছিল কোন লিঙ্কেরে গৈছিল কি ধরনের টেবুলেশন সিটত নম্বর বহাই দিয়া হয়েছিল নে নিজেই সেই দাবি করেছিল সেই ডিল করেছিল যে মোক এ পি এস লাগিব বা মোক এ সি এস লাগিব কারণ সেই ঘটনা ঘটিছে যে নিজেই নিজের পছন্দ অনুসরি এই পদ সমূহ রাজপত্রিত বিষয়ার এ সি এস এ হোক বা এ পি এস এ হোক এই ধরনের পদ সমূহ বাছি লয় গতি কি পর্যায়ত কেলেঙ্কারি সংঘটিত হয়েছিল এই কথাবিলাকে স্পষ্ট করে এতিয়া যেগুলি রাকেশ পালের কথা কোয়া হয়েছে কালিও এখন সংবাদমেল দিসপুর প্রেস ক্লাবত আসে এগারী আর টি আই কর্মীর সংবাদমেল যেগুলি আর টি আই কর্মী বহুত বছর ধরে জে পি এস সি কেলেঙ্কারির এই ইয়াকটো আর টি আই করে আছে এটা কথা কালিও উল্লেখ করেছে যে যেগুলি রাকেশ পাল পালে ভবিষ্যৎ থাকা কিছু যুবকক ব্যাকফুটত ঠেলি দি টকার লালসাত বিক্রি হয়ে এই ধরনের কিছু লোকক চাকরি নিযুক্ত করেছিল এ পি এসর নিচিনা পদ দিয়েছিল এ সি এসর নিচিনা পদ দিয়েছিল রাজপত্রিত বিষয়া বনাইছিল গতি সেইগী রাকেশ পালের এই গোটেই কেলেঙ্কারি পোহরলে অহার পিছত কেবল মাত্র তখনক সাসপেন্ড করিয়ে যে দায়িত্ব সামরিছিল সেই সময়ের সরকারে বা প্রশাসনে গতি আজির তারিখলকে বরখাস্ত করা নহল এই কিন্তু একটা ডর কথা চাকরি আজির তারিখলকে ডিসমিস নহল অর্থাৎ বহু বছরলেকে সেই রাজকোষের ধনেরই থাকিলে গতি সেইগী রাকেশ পালের ক্ষেত্র সেই যে নরম স্থিতি আছিল সেই স্থিতিক এতিয়াও করবাত নহয় করবাত চর্চা অব্যাহত আছে গতি তার সমান্তরাল শেহতীয়াক এই গোটেই কেলেঙ্কারি এস আই টিয়ে ফাইল খোলার পর আরম্ভ করে আদালতের যদেশ আছে সেই নির্দেশের পর আরম্ভ করে যেতার এ পি এস সি কেলেঙ্কারি পুনের হাইলাইট হবলে আরম্ভ করেছিল বা পুনের এই এ পি এস সি কেলেঙ্কারির কথাব আকৌ এবার পোহরলে আছিল বা আকৌ এবার অনুসন্ধান আরম্ভ হয়েছিল শেহতীয়াক জি পি সিং আরক্ষী সঞ্চালক প্রধানগী একটা মন্তব্য করেছিল শেহতীয়া যে এতিয়াতো মাতি থকা হয়েছে এস আই টিয়ে মাতিছে তলব করেছে আহি থাকিব কিন্তু তাত যেন এই গোটেই মন্তব্যত করবার একটা বৈক্ষমত হকার নিচিনা একটা কথা কালিও অভিযোগ উত্থাপন হয়েছিল দিসপুর প্রেস ক্লাবের সেই সংবাদমেলখনত কৈছিল এই ধরনের যে যিসকল আহিছে ক্ষেত্র তথ্য পাতি বিচরা হয়েছে ক্ষেত্র টেবুলেশন সিটের তথ্য পাতি বিচরা হয়েছে কত কিমান নম্বর বড়া হয়েছিল এইখানে তথ্য বিচরা হয়েছে গতি তারপাশতো যিসকলের উপযুক্ত তথ্য পোৱা যাব বা যিসকলের বিরুদ্ধে উপযুক্ত নথিপত্র পোৱা যাব বিরুদ্ধে গোচর চলিব আর আন সকলের বিরুদ্ধে বিভাগীয় তদন্ত অব্যাহত থাকবে এই যে কথা কৈছিল এই কথাটাই করবাত এই যখন কেলেঙ্কারিত জড়িত বা এই যখন নাম বা যখন নিলম্বিত হয়েছে মাজত যেন করবার একটা বৈষম্য সৃষ্টি করেছিল তেনে ভাব হয়েই কালি সংবাদমেলত এই ধরনের কিছু কথা চর্চা হয়েছিল গতি কোনোবা কোনোবা বাছিও যাব নাকি এই কথাটা কিন্তু ডর প্রশ্নবোধক হয়ে আছে এই মুহূর্তে কারণ মই ইতিমধ্যে উল্লেখ করেছো যে সতেরোজনকৈ লোকক ইয়ালে তলব করা হয়েছিল তার ভিতর মাত্র এই মুহূর্তে পাঁচগী ছগী গ্রেপ্তার করা হয়েছে আন কেগীর ক্ষেত্র এই যে তদন্ত প্রক্রিয়া তদন্ত প্রক্রিয়া অব্যাহত আছে কেতিয়ালে অব্যাহত থাকিব আর ইয়ার পাছত কোন হব ইয়ার পাছর টার্গেট কোন আছে গতি এই কথাবিলাক কিছু লেহেমিয়া যেহেতু হয়েছে এস আই টির যেটা এস আই টিয়ে গোটেই তদন্ত প্রক্রিয়াটা আরম্ভ করেছিল যে প্রক্রিয়ার যদি জোরদার গতিত আরম্ভ করেছিল এই গোটেই প্রক্রিয়াটা তাত যেন কোরবাত একটা স্থবিরতা অহা যেন অনুভব হয়েছে বহুতরে এই কথাখিনি কিন্তু এই মুহূর্তে চর্চালে আছে সেয়া যিয়ে নহক কিয় যেহেতু আজিও দুগী রাজপত্রিত বিষয়াক এস আই টিয়ে তলব করে আনিছে গতি সন্ধিয়ার ভাগলকে এই সি আই ডি কার্যালয়তে থাকিব আর পৰা বহু প্রশ্ন উত্তর বিচরা হব হয়তো গ্রেপ্তার হব পাৰে বা গ্রেপ্তার নহবও পাৰে আজি যাবলৈ দিয়া হব পাৰে যদি যিখিনি প্রশ্নের উত্তর দিব লাগিব সেই প্রশ্ন উত্তরের ভিত্তিত যদি নথিপত্র পর্যাপ্ত হয় তাহলে নিশ্চয়কৈ গ্রেপ্তার প্রক্রিয়ার কারণে আগবাড়িব পাৰে এস আই টির দলটো গতি এতিয়াই কব নোৱাৰি সময় কিছু লাগিব কারণ দিনটো ইয়াতেই আছে আর আমিও দৃষ্টি নিবদ্ধ রাখিছো যে কি পর্যায়ত এই গোটেই তদন্ত প্রক্রিয়ার সহযোগিতা আগবায় আর যেখানে তথ্য পাতি বিচারা হয়েছে দিব পারে নোৱাৰে বা সেই সময়ের যেখানে কথা সেই কথাখিনি কিমান দূর এস আই টির আগত জেরাত মুখ খোলে হয় ঋষি আসলে কেবাটা প্রশ্ন উত্থাপন হয়েছে এটা আজি যেহেতু বর্তমান সময়তে এস আই টিয়ে জেরা অব্যাহত রাখিছে এই দুইগী রাজপত্রিত বিষয়াক আর ইতিমধ্যে আমি জানাইছো যেগী বিকাশ শর্মা ইতিমধ্যে জামিনের যেহেতু আবেদন দাখিল করেছিল আদালতত কিন্তু একটা প্রশ্ন উত্থাপন হয়েছে ইয়ার পূর্বে যখন আসলে তালিকা প্রস্তুত করা হয়েছিল রাজপত্রিত বিষয়াসকলের তার ভিতর মাত্র কেজনমানহে ইতি বর্তমান সময়লে গ্রেপ্তার হয়েছে আজি যুইগী এ পি এস বিষয়াক আসলে রাজপত্রিত বিষয়াক তলব করা হয়েছে বিরুদ্ধে যুক্ত অভিযোগ উত্থাপন হয়েছে প্রতিবেদনের যুক্ত আসলে স্পষ্টক লিখা আছে নম্বর
বহাই দিয়া কথা লেখা আছে যে সকল পূৰ্বতে গ্ৰেপ্তাৰ হৈছে সেই সকল গ্ৰেপ্তাৰ হোৱাৰ যে সকলৰ সেই সকলৰ বিৰুদ্ধে যেনে ধৰণৰ অভিযোগ উত্থাপন হৈ আছিল আজি যে দুগৰাকী কে তলব কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে একে অভিযোগ আছে নে অৰ্থাৎ গ্ৰেপ্তাৰ কৰাৰ যে সম্ভাৱনা আছে নে এই দুগৰাকী ৰাজপত্ৰিত বিষয়া Asak Puri Zikigora ki Etialeke Yellow Mationa Hoisil, Batelok Tolok Kura Hoisil, Telukor Vitorot, Otikan Kore, Etui Homoisa, Zetelukor, Zeteluk, Zimanki, Nombor, Paitolo, Utino Hopolagisil, Hianombor Naipuateluke, Buhuzone Mulpuri Kate Utino Huana, Utino Nuakoi Teluke, Raspotito Bihoyer, a Morjana Laf Kursil, Aru Bikas Das, Bikas Sorma, Aru Nilanzol Gogor Katu, Ekota, Teluke, Zitu, a PS Mulpurika, He Mulpurkat Utino Huana Sil, Aru Teluk Utino Korua Hoisil, Otatic Nombor Borhide, Aru. Number Honkau, Dobis Nohoi, Zoresto number to look at Borhidea Hussil, Bivino Subzicot, because from a pass con subzicot number Borhidea Hussil, Nilanzogog, Dukon subzicot number Borhidea Hussil, Aru Yar Agote, Zihokol Bikoya, Arasporto, Nilomito, Aspoto, Bikoya, Hissil, Zera Honmukin Hussil, Telukor Ketroto, Praekio, Hizuk, Telukor Ketroto number Borhidea Hussil, but again, a bad store, Zihokola said Telukor Ketrot, Edhonor, Carbar Ketrot, Bohupua Gose, Utricto, Bohupua Gose, Carbar Ketrot number with Tikoridia. গৰিকে এই মার্কসৰ ক্ষেত্ৰতে সাংঘাতিক খেলিমেলি বিশেষকৈ টেবুলেশন শীটখনৰ যিখিনি নম্বৰছ আছে এই তেলকৰ বিষয়ৰ বিপৰীতে যিখিনি নম্বৰ পাইছে তাতেই তেলকৰ খেলিমেলি গৰিকে নীলাঞ্জল গগৈ আৰু বিকাশ শর্মাৰ ক্ষেত্ৰটো একেই কথাখিনি তথ্যখিনি দাঙি ধৰিছে আয়োগে আয়োগৰ যে অনুসন্ধান আছে তৰন্ত আছে সেই তৰন্তত তেলকে এই কথাখিনি স্পষ্ট কৰিছে যে এই দুইগৰাকী বিষয়ৰ ক্ষেত্ৰটো তেলকে নম্বৰ পঢ়াইলৰ অভিযোগ আছে গতিকে এতিয়া তেলকৰ পৰা সেই সময়ৰ নথিপত্ৰসমূহ বিচৰা হ'ব তেলকৰ পৰা সেই সময়ৰ যিখন মার্কশীট আছে তেলকৰ সেই মার্কশীটখন বিচৰা হ'ব বা কি ধৰণে এই নম্বৰ বঢ়াই লোৱা হৈছে বঢ়াই এই নম্বৰ বঢ়াইছিল এই কথাখিনি তেওঁলোক খুদা হ'ব গৰিকে গ্ৰেপ্তাৰ কৰিবনে নকৰে সেই কথাটো এতিয়াই কৈ দিয়াটো টান কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ যে তেওঁলোক কেলেংকাৰীত অভিযুক্ত হৈ নিলম্বিত হৈছে কিন্তু ইয়ালৈ আহি জেৰাৰ চলাৰ পিছত তেওঁলোক ওলাই গৈছে গৰিকে গ্ৰেপ্তাৰ তেওঁলোক নহল গৰিকে এওঁলোকৰ ক্ষেত্ৰটো এতিয়াই কৈ দিয়াটো টান যে তেওঁলোক গ্ৰেপ্তাৰ হ'বই কাৰণ 17 জনৰ ভিতৰত এতিয়ালৈকে মাত্ৰ 6 জনহে গ্ৰেপ্তাৰ হৈছে কিন্তু সেই 17 জনৰ অধিকাংশৰে কিন্তু একেটাই এই গুটেই সাদৃশ্য থকা এটাই খেলিমেলি হেয়া হৈছে নম্বৰৰ খেলিমেলি গৰিকে এই নম্বৰৰ খেলিমেলি থকা সকলৰ ভিতৰত কোন কোন গ্ৰেপ্তাৰ হয় বা কাৰ বিৰুদ্ধে উপযুক্ত নথিপত্ৰ তেওঁলোকে লাভ কৰে এই কথাখিনিও চাব লাগিব গৰিকে এতিয়াই কৈ দিয়াটো টান যে গ্ৰেপ্তাৰ হ'বনে নহয় কিন্তু নিশ্চয়কৈ জৰাৰ অন্তত আসলে হেয়া কথা স্পষ্ট হৈ পৰিব ৰিশি এইটোত আপোনাক ধন্যবাদ জনাইছো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ